হাই কি খবৰ আপোনাৰ ভালনে মই এটা ভিডিঅ' আপোনাক স্বাগতম জনাইছোঁ আজি বনাব লৈছোঁ মই জিলিমিলি শাকৰ এটি সোৱাদ লগা ৰেচিপি এয়া মই ধুই মেলি কাটি ল'লোঁ এফালে আলু গুচাই লৈছোঁ কেৰাহীখন পতাৰ পাছতে তেল ঢালিছিলোঁ তেলখিনি গৰম হোৱাৰ পাছত নহৰু আদা খুন্দাখিনি দি লৈছোঁ তাৰ পাছতে মই শুকান জলকীয়া 3টাও দিছোঁ আৰু এতিয়া কাটি লোৱা পিঁয়াজখিনিও দি লৈছোঁ পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই কাটি লোৱা বিলাহীখিনিও দি লৈছোঁ বিলাহীখনতে চব্জি মছলা গৰম মছলা নিমখ হালধি ধনিয়া পাউডাৰ জিৰা পাউডাৰ এইবোৰ গোটেইখিনি মই দি লৈছোঁ বিলাহীখিনিতে এই গোটেইখিনি অলপ দেৰি ভজাৰ পাছতে মই কাটি লোৱা আলুখিনিও দি লৈছোঁ আলুখিনি অলপ দেৰি ভজাৰ পাছতে মই কাটি লোৱা জিলিমিলি শাকখিনিও দি লৈছোঁ আৰু এয়া ধুনীয়াকৈ হৈ গৈছে আৰু অলপ দেৰি মই এইখিনি সিজাই ল'ম আৰু এয়া চব্জি বনোৱা হৈ গ'ল যদি ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই